এসক বুবই দানা আর হজা লৈ গৈছে এবার আমার টেঙা গছ আমি এটা কুকুর গলে আইছো মানে আজিও কেটা নিব বুব আজিও দুটা তিনটা মানে নিব দুটা তিনটা নহয় এটা হজা তো যিমান জুড়ে সিমান নিম নমস্কার বন্ধু বান্ধবী সকল আপনার সকলকে স্বাগতম জানাইছো মোর চ্যানেল দিলে আর আজি আজিও দেওবার আর আমার দেওবরিয়া বজারে কুকুরা লৈ যাম মানে এতিয়া দানা পটত দানা দিছে হেসক এবো বেশি বেশি আৰু এটা কথা কওঁ দেই সোণালী কোনটো হয় বোলে বেপাৰীয়ে কৈছে সোণালীৰ এই চকু এইটো ৰঙা নাথাকে এচুৱা বগা থাকে মানে এচুৱা বগা থাকে আৰু লোকেল কুকুৰাটো ৰঙা থাকে আমাৰ এইকেইটা লোকেল বুলিয়ে মই গম পাইছোঁ আৰু দেখিছে এয়া দেখিছে কিমান ডাঙৰ হৈছে কি ক'ম আৰু কওকচোন এতিয়া সোণালী নাই মোৰ প্ৰথম কুকুৰা পোৱালিবোৰ যেতিয়া আনিছিলোঁ মোৰ ভিডিঅ' এটা দিয়া আছে আপোনালোকে চাব আৰু সেইটো মানত এতিয়া দুমাহ দহ দিনমান হৈছে নেকি এইকেইটা দেই এইকেইটা ভৰালে কথা বিঞ্জৰা মানে ধৰি আছে এয়া আকৌ এটা ধৰিব এইটো পিঞ্জৰা এইবোৰ চব দানা দি দিলে পিঞ্জৰাখনৰ পাছতে কেইটা সোমালে দুই তিনি চাৰি পাঁচ ছয় সাতটা সোমালে এয়া চক এয়া আমাৰ কুকুৰা ধৰিলে এয়া আৰু এইজনী বব এইজনী চক বব দানা দিছে আৰু এয়া আপোনালোকক বুব টানা হোৱাৰ পাছত দেখুৱাম হা এইখিনি এ চক বৰ্তে বান্ধি আছে বুব বেয়া লাগিছে কেলে বজাৰ বেছি দূৰ বাট নহয় এই দুই কিলোমিটাৰমান হ'ব সেইকাৰণে আমি পাছত যাম এইখিনি হেৰি কৰি লৈছে বান্ধি লৈছে এতিয়া লৈ যাব আৰু কুকুৰা ইয়াত মানুহজনে বান্ধি আছে দেখিছে এই চাওক মুখ পেলি আছে যে এইটো এইটো এতে ভিডিঅ'টো দেখুৱাই আছো বিকাৰ পিছত কিমান পইচা পালে পাছত আহি কওঁ সিহঁতি আহি লওক তাৰপিছত দেখুৱাম বাই বন্ধু বান্ধৱীসকল যোৱাকালি যি মানে কুকুৰালৈ গৈছিলে মানুহজনে মই মানে আপোনালোকক কৈছিলোঁ যে অহাৰ পিছত মই কিমানো পালে কুকুৰা বেছি মই বোলো আপোনালোকক জনাম আৰু মোক কালি মানে অলপ এই আমাৰ এফালে যাব লগা হ'ল বৰ লৰালৰি হ'ল সেইকাৰণে মোৰ ভিডিঅ' কৰিবলৈ নহ'ল আৰু আৰু মই বোলো আজি আপোনালোকক মানুহজনৰ মুখেৰে জনাওচোন কিমানো পালে কালি কিমান কেজি হ'ল আৰু আজি মানে আমাৰ যোৱাকালিলৈকে দুমাহ দহ দিনমানে হৈছিলে দেই কুকুৰা এই মানে তিনিমাহ এতিয়ালৈকে হোৱা নাই আৰু বাকী কাৰোবাৰ যদি সন্দেহ হয় যে সিহঁতৰ দুমাহ দহ দিনে হৈছে দুমাহ দহ বাৰ দিন তেনেকুৱা কিবা হ'ব পাৰে দেই মই সঠিককৈ ক'ব নোৱাৰোঁ কিন্তু মানে কি আপোনালোকে মোৰ প্ৰথম কুকুৰা অনা ভিডিঅ' এটা চাবচোন মানে মই কুকুৰা অনা সেইটো এদিন দুদিনৰ পাছতেই দিছিলোঁ ইউটিউবত ভিডিঅ'টো আৰু সেইটো হিচাপততো মোৰ দুমাহ দহ বাৰ দিন তেনেকৈ কিবা হ'ব লাগে আৰু দেই আৰু সেইকাৰণে মোৰতো দুমাহ দহ দিন এই দুমাহৰ পৰাই কুকুৰা বেচি আছোঁ আৰু লোকেল কুকুৰাই বেচি আছোঁ আৰু দানাও মানে খুব ধুনীয়াকৈ দি আছোঁ মানে একেবাৰে পট খালী হ'বলৈ নিদিওঁ মানে এতিয়াতো এতিয়া অকণমান ডাঙৰ হ'ল কাৰণে অকণমান খালী হয় মাজে মাজে বাৰু কিন্তু দুমাহলৈ কণ্টিনিউ মই দানা দি আছোঁ মানে অকণো পটবোৰ খালী হ'বলৈ দিয়াই নাই আৰু ৰ'ব মই মানুহজনৰ মুখেৰে আপোনালোকক জনাই আছোঁ ঠিক আছে এয়া তেওঁ কিবাকিবি কৰি আছে এই গাহৰি মানে গঁৰালবোৰ ভালকৈ তেতিয়া লৰালৰিকৈ বৰ বনালোঁ সম্পূৰ্ণ ভালকৈ বনোৱা নহ'ল
আৰু সেই কাৰণে অলপ মানে কেতিয়াবা পোৱালিবোৰ ওলাই যায় আৰু এবোৰ এটা দানা খাবলৈ দিছোঁ খাই আছে আৰু আমাৰ কিনা দানাই প্ৰায়ে দিওঁ খাবলৈ আৰু এই দিউৰক দেখিছে নহয় আৰু বাকীবোৰ মানে বেছিভাগ মানে বেছি খাচী নাইয়ে মোৰ সব গাভিনী হৈ আছে আৰু এয়া মানুহজনে বান্ধি আছে এইবোৰ তাৰপিছত এই শুনিছা কালি সেই কুকুৰা বেগী কিমান পালা কোৱা বেপাৰীক চাৰে তিনিশকে দিছে আৰু খুচুৰা বিকা বেচাবোৰ মানে 370কে দিছে কোনোবাই এটাও নিছে কোনোবাই দুটাও নিছে তেনেকে আৰু কিমান কিলো হ'ল কালি কেইটা নিছিলা কালি 20টা নিছিলো 22 কিলোমান হ'ল নেকি 22 কিলোমান হৈছিলে বোলে আমাৰ কুকুৰা 20টামান নিছিলে বুলি কৈছে এয়া আৰু মই ভিডিঅ'টো ইমানতে সামৰিম বুলি ভাবিছোঁ আৰু আপোনালোকক মই এটা ভিডিঅ' মানে মই কুকুৰা অনাৰ পৰা কিমানখিনি কি খোৱালোঁ দৰৱ পাতি মই কি দানা খুৱাইছিলোঁ গোটেইখিনি সম্পূৰ্ণ মই ভিডিঅ' এটা বনাম চাব মোক কেইজনমানে দিবলৈ কৈ আছে আৰু মোৰ ভিডিঅ'ত বহুত ভাল ভাল মানে মোক সাহস দিছে কমেণ্ট কৰি মই সেইকেইজনলৈ একদম ধন্যবাদ জ্ঞাপন কৰিছোঁ কাৰণ এনেকৈ সাহস দিলে মানে ভাল লাগে আৰু মইতো বহুতখিনি কৰি কাম কৰি গৈয়ে আছোঁ আৰু যিমানখিনি পাৰোঁ আৰু তেনেকৈ মোক মাজে কোনোবাই সাহস দিলেও বহুত ভাল লাগে মানে আৰু ধন্যবাদ আৰু আৰু মানে কি আৰু ভাল লাগিছে এনেকৈ ধুনীয়া ধুনীয়া কমেণ্ট পাই এনেকৈ দি যাব বুলি আশা ৰাখিলোঁ আৰু মই যিমানখিনি পাৰোঁ মই দেখুৱাই যাম আপোনালোকৰ কুকুৰা বিষয়ে গাহৰি বিষয়ে আৰু ঠিক আছে তেতিয়াহ'লে মই ইমানতে আহোঁ বাই বাই।